আজি 9 নৱেম্বৰ, এতিয়া বাজিছে 12:27 PM। চাওঁ মই ক'ত ট্ৰেড ল'ব পাৰোঁ। এটা এইখিনিতে ধুনীয়া এটা ট্ৰেণ্ড লাইনত মাৰ্কেট টাচ কৰি আছে। তোমাৰ মাৰ্কেট ট্ৰেড কৰি আছে 18,183। যদি এইডাল ট্ৰেণ্ড লাইন যদি এবাৰ ক্ৰছ কৰি যদি ওপৰলৈ গুচি যায়গৈ, মই তেতিয়া এইখিনিত কল ল'ম। চাওঁ, ৱেইটিং কৰি আছোঁ মোৰ প্ৰপাৰ লেভেলটোলৈ। প্ৰপাৰ লেভেলতহে মই ল'ম, আদাৰৱাইজ নলওঁ। মোৰ আজি দুটা এছ এল থাকিব, 100 কোৱান্টিটি ল'ম। চাওঁ ক'ত ট্ৰেড ল'ব পাৰোঁ। এডাল ট্ৰেণ্ড লাইনডাল ক্ৰছ কৰি এনেকৈ তেতিয়া মাৰ্কেট ওপৰলৈ যাবগৈ। এইটো মোৰ এছ এল থাকিব 5% আৰু টাৰ্গেট থাকিব 10%। হয়, এইটো মোৰ এটা টপ এণ্ড হৈ গ'ল। য়েছ, এইটো মোৰ প্ৰথমটোৰ হেৰি হৈ গ'ল, অলপ মডিফাই কৰি দিলোঁ। 100 কোৱান্টিটি 100ত বাই হৈছে এইটো। এতিয়া লছ দেখুৱাই আছে 98। এতিয়া মোৰ এছ এল থাকিব এইটো 95 মানত আৰু টাৰ্গেট থাকিব 110ত। চাওঁ কি হয়, টাৰ্গেট আহে নে এছ এল আহে। এইখিনিত মাৰ্কেটে এইটো নিফটি 50 এইখিনি বহুতবাৰ এইটো ক্ৰছ টাচ কৰি আছে। ট্ৰেণ্ড লাইনটো দুবাৰ তিনিবাৰ টাচ কৰা হ'ল। এবাৰ যদি এইটো টাচ কৰি ব্ৰেক কৰি দিয়ে, ওপৰলৈ গুচি যাবগৈ। চাওঁ কি হয়। সদায় আমি প্ৰপাৰ ৰিস্ক মেনেজমেণ্ট, প্ৰপাৰ এছ এল লৈ কাম কৰিলে অপশ্যন ট্ৰেডিঙত প্ৰফিটেবল হ'ব পৰা যায়। আৰু মই কাৰোকে ৰিকমেণ্ড নকৰোঁ ট্ৰেডিং কৰিবলৈ, অপশ্যন ট্ৰেডিং কৰিবলৈ। অপশ্যন ট্ৰেডিং হাইলি ৰিস্কি হয়। এতিয়া এইখিনি 400-500 এনেকৈ প্ৰফিট দেখুৱাই আছে। মোৰ টাৰ্গেট আছে 110 মানত। চাওঁটো কি আহে লাহে। ওপৰলৈ গৈ আছে আৰু কি হয়, এটা 500 600 এনেকৈ প্ৰফিট দেখুৱাই আছে। এইখিনি যদি আকৌ এনেকৈ পুল বেক আহি যদি এডাল টাচ কৰে, যিডাল ট্ৰেণ্ড লাইনডাল তললৈ পুল বেক আহি টাচ কৰিলে এইখিনি পাকৰ ওপৰলৈ গুচি যোৱাৰ চান্স থাকে। এনেকৈ ওপৰলৈ গুচি যোৱাৰ চান্স থাকে। সদায় এনেকুৱা ট্ৰেড আহিলে এনেকুৱা পুল বেকত ট্ৰেড ল'ব লাগে। $200 $300 এনেকৈ প্ৰফিট দেখুৱাই আছে। I am waiting for my target. মই টাৰ্গেটৰ কাৰণে ৰখি আছোঁ যে এতিয়া 105 104 দেখুৱাই আছে। 500 এনেকৈ প্ৰফিট দেখুৱাইছে। মই 100 কোৱান্টিটি লৈ পেলাই এতিয়া বৰ্তমান কাম কৰি আছোঁ।
সদায় মাৰ্কেটে প্ৰত্যেক দিনাখনেই নতুন নতুন কথা শিকায়। কেতিয়াও আপুনি যদি কালি যিটো ষ্ট্ৰেটেজি ইউজ কৰি প্ৰফিটেবল হৈছে সেইটো আজি আপোনাৰ প্ৰফিটেবল নহ'বও পাৰে। গতিকে অভাৰ ট্ৰেডিং মাষ্ট বি ডেঞ্জাৰাছ ফৰ ট্ৰেডাৰ্ছ, বিশেষকৈ অপশ্যন বায়াৰ কাৰণে। অপশ্যন বায়াৰ আমি বহুত সমস্যাৰ ফেচ কৰিব লাগে, টাইম দিকে ফেচ কৰিব লাগিব। অপশ্যন বায়িঙত পইচা কম লাগে হয়, কিন্তু তাৰ যিটো প্ৰফিটেবল ৰেচিঅ' সেইটো অনলি 10% বা 20%, 80% চেলাৰ প্ৰফিটেবল থাকে। গতিকে আমি অপশ্যন বায়িঙত প্ৰপাৰ যদি আমি তাৰ যিটো এণ্ট্ৰিটো আমাৰ প্ৰপাৰ হ'ব লাগিব, ধুনীয়া ৰাইট টাইমত এণ্ট্ৰি হ'ব লাগিব, আৰু এক্সিটও ধুনীয়া এটা প্ৰপাৰ ৰাইট টাইমত এক্সিট হ'ব লাগিব, তেতিয়াহে প্ৰফিটেবল হোৱা যায়। গতিকে মইতো এতিয়া 600 700 প্ৰফিট দেখুৱাইছিল, দেখিছে এতিয়া আকৌ এইটো লছলৈ আহি গ'ল। মানে মই টাৰ্গেটৰ কাৰণে ৰখি আছিলোঁ, এতিয়াতো মোৰ 600 লছ হৈ গ'ল, প্ৰথম ট্ৰেডটো লছ হৈ গ'ল। কিন্তু এইখিনিৰ পৰা মাৰ্কেট এটা পুল বেক আহি ওপৰলৈ উঠি যোৱাৰ চান্স আছে। গতিকে মই এইখিনি আৰু এটা ট্ৰেড লৈ ল'লোঁ 100 কোৱাণ্টিটি ল'ম। আৰু সেই SL থাকিব 5% টাৰ্গেট থাকিব, টাৰ্গেটো সেই 10%ই দিম, বাই কৰি দিলোঁ। এইটো বাই হৈ গ'ল, এইটো বাই হৈছে 97.70। ইয়াৰ টাৰ্গেট আছে 107 আৰু 92 আছে। SL অলপ মডিফাই কৰি লওঁ, এইটো দি দিওঁ 91, এইটো দিলোঁ 110। এইখিনিৰ পৰা এনেকৈ মাৰ্কেট সদায় পুল বেক লৈ ওপৰলৈ পুল বেক লৈ গ'লে এটা ভাল ট্ৰেণ্ড পোৱা যায়। 99 মোৰ প্ৰথম ট্ৰেডটো SL হিট হ'ল, কিন্তু মই ৰেড কেণ্ডেল বনোতে যদি মই এক্সিট মাৰি দিয়া হ'লে মোৰ 500 600 মান প্ৰফিট থাকিল হয়। কিন্তু মোৰ প্ৰপাৰ টাৰ্গেটলৈ মই ৱেইট কৰি আছিলোঁ। এইটো SL আছে 91 মানত। চাওঁ এইটো যদি SL আহি যায় তেন্তে মোৰ ট্ৰেড আজি ক্ল'জ হৈ যাব। ইয়াতে 900 লছ দেখুৱাই আছে, 900 800 এনেকৈ 700 লছ দেখুৱাই আছে বৰ্তমান। এইটো SL আহি গ'লে আৰু ক্ল'জ কৰি দিম। দুটা SL আহি গ'ল, এতিয়া ক্ল'জ। আৰু এতিয়া 800 700 এনেকৈ লছ দেখুৱাই আছে। আপোনালোকে কেতিয়াও বেলেগৰ প্ৰফিট দেখি পেলাই কেতিয়াও মাৰ্কেটত জাপ মাৰি নাহিব। মাৰ্কেট বহুত ৰিক্সি হয়, ট্ৰেডিং বহুত ৰিক্সি। মই কাৰোকে ৰিকমেণ্ড নকৰোঁ আপোনালোকে ট্ৰেডিং কৰক বুলি, খালি চাওক শিকক। এই ভিডিঅ'খিনি কেৱল এডুকেশ্যনেল পাৰপছৰ কাৰণে, যে আমাৰ অসমত এটা এৱাৰনেছ আহিব লাগে যে আমাৰ অপশ্যন, এতিয়া বহুতে ট্ৰেডিং একাউণ্ট খুলি আছে, অসমত বহুত খুলিছে, ডাইৰেক্ট প্ৰথমতে আহি অপশ্যন বায়িঙত জাপ মাৰিছে, একো নাজানে নকৰে, ডাইৰেক্ট অপশ্যন বেচা কিনাৰ খালী লাগি গৈছে। এইটো চাওক, এতিয়া মোৰ 500 মাইনাছ দেখুৱাই আছে, 500 400। ইকুইটি ট্ৰাই কৰিহে অপশ্যনত আহিব লাগে। প্ৰথমতে অপশ্যনত জাপ মাৰিলে, আৰু প্ৰথমতে যদি আপুনি প্ৰফিটেবল হ'ল, সেইটোতো আৰু বহুত ডেঞ্জাৰাছ। 400 500 এনেকৈ এতিয়া লছ দেখুৱাই আছে, 900 মান লছ আছিল, তেতিয়া লছটো ৰিকভাৰ হৈ এনেকৈ দেখুৱাই আছে। চাওঁ কি হয় আৰু কিমান যায়। এইটো মোৰ টাৰ্গেটটো আছে 110ত, চাওঁ টাৰ্গেট আহেনে নাহে। এইটো 102 103 এনেকৈ 102 এনেকৈ চলি আছে বৰ্তমান। 100 এতিয়া মাইনাছটো কমি আহি গ'ল, 70 80 এনেকৈ মাইনাছ কমি আহিল। এতিয়া বৰ্তমান প্লাছত দেখুৱাই আছে, চাওঁ কি হয়। এতিয়া 100 115 প্ৰফিট দেখুৱাই আছে। এতিয়া সেই 250 এনেকৈ 300 এনেকৈ প্ৰফিট দেখুৱাই আছে। মোৰ টাৰ্গেট আছে 110ত, ৱেইটিং ফৰ মাই লেভেলছ। য়েছ, এইটো মোৰ টাৰ্গেটটো আহি গ'ল। এতিয়া মোৰ তাত
600 লছ দেখুৱাই আছিলে, 600 লছ ৰিকভাৰ এনেকৈ আছিলে, ওপৰলৈ গুচি গৈছে পুল বেক আহি পেলাই 110 এইটো চেল হৈ গ'ল। 600 টকা লছ হৈ আছিলে, লছটো ৰিকভাৰ হৈ আৰু 600 টকা প্ৰফিট হৈ গ'ল। মানে মোৰ এইটো ট্ৰেডত 1200 টকা প্ৰফিট হৈছে ছেকেণ্ড ট্ৰেডটোত। এতিয়া মই ছাৰৰ নেক্সট ক'ত ট্ৰেড ল'ব পাৰোঁ, মোৰ এটা এছ এল হিট হ'ল আৰু চাওক ক'ত ট্ৰেড ল'ব পাৰোঁ। চাওঁ বাৰু, এতিয়া বাজি আছে 1:04। এতিয়া যদি মাৰ্কেট আকৌ ট্ৰেণ্ড লাইনলৈ যদি আহে, ট্ৰেণ্ড লাইনত যদি আকৌ টাচ কৰে, তেতিয়াহে মই আকৌ এইখিনিত কল ল'ম। এনেকৈ আহি এনেকৈ ট্ৰেণ্ড লাইনৰ কৰ্চলৈকে তলতে এডাল ছাপৰ্ট আছে, তাত তেতিয়া মই এইখিনিত কল ল'ম। এতিয়া টাইপ কৰি থৈ দিওঁ, এইটো 5% এছ এল থাকিব আৰু এইটো 5% প্ৰফিট থাকিব। 5% মানে 5%, 7% প্ৰফিট ল'ম। এইটো ছেকেণ্ড ট্ৰেডটো, এইটো মোৰ থাৰ্ড ট্ৰেড হ'ব। এইটো দুটা ট্ৰেড গ'ল, এটা এছ এল হিট হ'ল, এটা টাৰ্গেট পালোঁ। মই এইটো প্ৰপাৰ লেভেললৈ আহিব লাগিব, তেতিয়া সেইটো ট্ৰেডটো ল'ম। চাওঁ, এইটো ৱেইট কৰি আছোঁ। সদায় নিজৰ লেভেলটোলৈ ৱেইট কৰিব লাগে। লেভেলটো যদি নাহে যদি তাৰ ওপৰৰ পৰা যদি মাৰ্কেট গুচি যায়গৈ, কোনো ৰিগ্ৰেট হ'বলৈ দৰকাৰ নাই। আমি প্ৰপাৰ আমাৰ নিজৰ লেভেললৈ আমি ৱেইট কৰিব লাগে। হয়, প্ৰফিট আপোনাৰ কম বেছি হ'ব পাৰে, কিন্তু সদায় যোনটো আপোনাৰ প্ৰচেছটো মষ্ট ইম্পৰ্টেণ্ট। আপুনি কোনটো প্ৰচেছত সদায় ট্ৰেড লৈ আছে, সেইটো ইম্পৰ্টেণ্ট। যে আপোনাৰ কাৰোবাৰ বহুত টকা আছে কাৰণে, কোনোবা ধৰি লওক কাৰোবাৰ 2 লাখ 3 লাখ টকা একেবাৰে লগাই দিলে, এতিয়া 5% আহে লগে লগে এক্সিট মাৰি দিলে, তাৰ প্ৰফিট বেছি হৈ গ'ল। কিন্তু যেতিয়া চাইক'লজি ডিছবেলেঞ্চ হৈ যাব, সেইটো সেই 2 লাখ 3 লাখ টকাটো 1 ছেকেণ্ডো নালাগে যাবলৈ। গতিকে প্ৰচেছটো মেইন ইম্পৰ্টেণ্ট। এতিয়া যদি মই খেলিলে তললৈ বহুত স্পীডত আহি আছে, গতিকে মই ৱেইট কৰিছোঁ। য়েছ, ওপৰলৈ যোৱাৰ নিচিনা পাইছোঁ, গ্ৰীণ আহি গ'ল, এক্সিট আহিছে, এইটো বাই কৰি দিলোঁ। এইটো 95ত বাই হৈছে, 102 আছে টাৰ্গেট, অলপ মডিফাই কৰি দিলোঁ। এইখিনি বা এনেকৈ হয়, সেইখিনি ছাপৰ্ট লৈ ওপৰলৈ যাব বুলি অনুমান কৰিছোঁ। এতিয়া 700 এনেকৈ প্ৰফিট দেখুৱাই আছে। চাওঁ, এইটো মোৰ লাষ্ট ট্ৰেড হ'ব যদি এছ এল হিট হৈ যায়। টাৰ্গেট আহিলেও মোৰ এইটো লাষ্ট ট্ৰেড হ'ব। 3টা ট্ৰেডে ল'ম আজি, নহ'লে অভাৰ ট্ৰেডিং হৈ যাবগৈ। $600 প্ৰফিট হৈছিল দেখিছে, এতিয়া আকৌ $600 প্ৰফিট কৰিবলৈ 100 টকা 200 টকা 400 টকা এনেকৈ দেখুৱাই আছে। চাওঁ, ৱেইটিং মাই টাৰ্গেট।
আকৌ ৰেড কেণ্ডেল মনিটৰলৈ আহি আছে। বা 1000 প্লাছ প্ৰফিট হ'লে এক্সিট মাৰি যাব লাগিব। এইটো এক্সিট চাওঁ, ৱেইট কৰিছোঁ, এক্সিট মাৰি দিম আৰু এক্সিট মাৰি দিলোঁ। এতিয়া 1030 টকা বৰ্তমান আজি প্ৰফিট হ'ল। আজি দিনটোত 3টা ট্ৰেড হ'ল, 2টা টাৰ্গেট পালোঁ, এটা এল হ'ল। বৰ্তমান 1030 টকা প্ৰফিট হৈ গ'ল। তো আৰু ট্ৰেড নকৰোঁ। ঠিক আছে, থেংক ইউ।